পুনৰ উভতি আহিছো এবাৰ গাঁও চহৰ জিলাৰ খবৰৰ মাজলৈ। ইতিমধ্যে আমি কৈয়ে গৈছো যে মনোনয়ন দাখিল কৰিব দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই। গতিকে এক বিশাল জনসভাত অংশগ্ৰহণ কৰাৰ পিছত এতিয়া মুখ্যমন্ত্ৰীগৰাকী দিলীপ শইকীয়াৰ সৈতে আগবাঢ়িব। তেওঁলোকে মঞ্চৰ পৰা নামি এখন বিশেষ বাহনত যাব আৰু সেই বিশেষ বাহনখনত তেওঁলোকে উঠি উপায়ুক্ত কাৰ্যালয়লৈকে যাব আৰু লগত থাকিব সংগ দিছে সংগ দিব। আমি দেখুৱাই গৈছোঁ, এয়া মঞ্চত আছে। গতিকে তেওঁলোকে সংগ দিব আৰু এই পৰিৱেশটো আমি পোনপটীয়াকৈ দেখুৱাই যাম। কিন্তু তাৰ পূৰ্বে পুনৰ কৈছোঁ যে আজি এই বিশাল জনসভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিশ্ৰুতি বন্যা পুনৰ তেওঁ বোৱালে আৰু তাৰ ভিতৰত আচলতে যিহেতু আধাখিনি যদি আমি চাওঁ যে অধিক সংখ্যক পূৰণো কৰিছে, গতিকে চাকৰিৰ ক্ষেত্ৰতে হওক, এতিয়ালৈকে 1,00,000 নিযুক্তি হওক বা তাৰ উপৰিও এতিয়া আকৌ আৰক্ষীৰ যিসমূহ কথা কোৱা হৈছে যে পোষ্ট খালী কৰাৰ কথা কোৱা হৈছে আৰু অসমত 50,000 চাকৰি দিয়াৰ কথা কোৱা হৈছে। গতিকে এইখিনি কথা কোৱা হৈছে, প্ৰথমতে 1,00,000 আছিলে, এতিয়া 1,50,000লৈকে চাকৰিৰ সংখ্যা বৃদ্ধি পোৱাৰ কথা কৈছে। কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে যুৱকসকলে তেওঁ কৈছে যে বৃদ্ধি কৰিব লাগে। গতিকে এনেধৰণৰ প্ৰতিশ্ৰুতি আৰু তাৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে দিলীপ শইকীয়াৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰিবৰ বাবে আগবাঢ়িব। নগাঁও ওদালগুৰি পিছত ঢেকিয়াজুলিত বিশাল নিৰ্বাচনী সভাত অংশ ল'ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। নগাঁৱত সুৰেশ বৰা আৰু ওদালগুৰিত দিলীপ শইকীয়াৰ মনোনয়ন অংশগ্ৰহণ কৰে আৰু ইয়াৰ পিছতে ঢেকিয়াজুলিত নিৰ্বাচনী ৰণশিঙা বজালে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি ঢেকিয়াজুলিৰ পৰিৱেশো দেখুৱাম। ঢেকিয়াজুলিত আছে আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰ। গতিকে হীৰকে আমাক সবিশেষ জনাব, লগতে পৰিৱেশ দেখুৱাই যাব। হীৰক, আহিছোঁ। হয়, যিহেতু নিৰ্বাচনৰ ইতিমধ্যে প্ৰচাৰ তুংগত দিছে আৰু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু ওদালগুৰিৰ পিছত এই যি ঢেকিয়াজুলিৰ নিৰ্বাচনী প্ৰচাৰ চলাব আৰু তেজপুৰ যি সমষ্টি প্ৰাৰ্থী ৰঞ্জিত দত্ত হয় যিহেতু তেওঁ প্ৰচাৰ চলাব। এই বিশাল যি ৰাজহুৱা সভা, ৰাজহুৱা যি বিজয় সংকল্প সমাৱেশ, সেই সমাৱেশ আয়োজন কৰিছে মন্ত্ৰী অশোক সিংহালে আৰু নিজ গৃহ সমষ্টিত এই যিহেতু এই সমাৱেশৰ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে। আৰু আপুনি দেখিব যে চাহ বাগানৰ পৰা আদি কৰি বিভিন্ন জনগোষ্ঠীৰ লোকসকল ইয়াত সমাৱেত হোৱা দেখিবলৈ পোৱা গৈছে এই বিশাল যি সমাৱেশত। আৰু তেওঁলোকে সকলোৱে আশা কৰিছে যে মুখ্যমন্ত্ৰী আহিব আৰু মুখ্যমন্ত্ৰীক আহি তেওঁ মন্তব্য শুনিব। আৰু এই মুহূৰ্তত দেখিছে আপুনি অসংখ্য লোক বিভিন্ন চাহ বাগানৰ লগতে বিভিন্ন স্থানৰ পৰা অহা দেখিবলৈ পোৱা গৈছে। আৰু এইখন হৈছে ঢেকিয়াজুলিৰ যি চাহ বাগিচাৰ যি খেলপথাৰ আছে, খেলপথাৰত এই যিহেতু সমাৱেশৰ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে, য'ত 50,000 অধিক লোক সমাৱেত হোৱা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু ইয়াত যিসকল লোক আছে তেওঁলোকৰ পৰা আমি কথা পাতিবলৈ চেষ্টা কৰিম। ক'ৰ পৰা আহিছে? আমি ঢেকিয়াজুলিৰ পৰা আহিছোঁ। ঢেকিয়াজুলি কেনেকুৱা ধৰণৰ আশা কৰিছে আজি মুখ্যমন্ত্ৰী আহিব আৰু লোকসভা নিৰ্বাচন এবাৰ কি হ'ব তেজপুৰ সমষ্টিত? তেজপুৰ সমষ্টিত আৰামছে মানে আমাৰ বিজেপি জিতিব, সেইটো 100% খাটাং। কিমান জিকিব? এইটো মানে কমচে কম 1,00,000 ওপৰত, চবকে 1,00,000 ওপৰত জিতিব। 1,00,000 ওপৰত জিকিব? ক'ৰ পৰা আহিছে আপুনি? মই শিঙৰিৰ পৰা আহিছোঁ। এইবাৰ নিৰ্বাচনত যিহেতু ভোট দিবলৈ সকলো সংকল্প লৈছে, গতিকে এইবাৰ কেনেকুৱা ধৰণৰ হ'ব বুলি ভাবে ঢেকিয়াজুলি? এইবাৰ ভালেই হ'ব বুলি আশা কৰি দেখিছে মন্ত্ৰী অশোক সিংহাল আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁ নিজ গৃহ সমষ্টিত যিহেতু এই যি ৰাজহুৱা সভা যি আয়োজন কৰা দেখিবলৈ পোৱা গৈছে আৰু তেওঁৰ লগত আমি যিহেতু পোনে পোনে কথা পাতিবলৈ যিহেতু চেষ্টা কৰিম। আৰু তেওঁ আজি বিশাল সভা, আজি যিহেতু আপোনাৰ সমষ্টিতে বিশাল সভা আয়োজন কৰা হৈছে, ৰাইজৰ আশীৰ্বাদ, ৰাইজৰ মৰম, ৰাইজৰ স্নেহ, ই কেনেকুৱা হ'ব? ঢেকিয়াজুলি সমষ্টিৰ পৰা আপুনি কিমানৰ লিড দিব? বহুত ভোট হ'ব, বহুত ভোট হ'ব। দেখিছে ৰাইজৰ বিপুল সঁহাৰি লাভ কৰিছে আৰু মন্ত্ৰীগৰাকী আহি এই মুহূৰ্তত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে সমৰ্থন জনোৱা এই মুহূৰ্তত দেখিব পোৱা গৈছে। আৰু ক'ব বিচাৰিম যে মন্ত্ৰী প্ৰাক্তন মন্ত্ৰী অৰ্থাৎ তেজপুৰ সমষ্টিৰ যি অগ্ৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত হৈ প্ৰচাৰ চলাব আহিছে আৰু লগতে মুখ্যমন্ত্ৰী কিছুমান পিছতে আহি উপস্থিত হ'বই। আৰু এই মুহূৰ্তত দেখিছে চাহ বাগানকে আদি কৰি বিভিন্ন যি জনগোষ্ঠীৰ লোকসকল ইয়াত সমাৱেত হোৱা দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে এটাই আশা যে এইবাৰ মুখ্যমন্ত্ৰী আহিব, আহি পেলাই তেওঁলোকৰ ভাষণ শুনিব। আৰু মই যিহেতু মন্ত্ৰীগৰাকী আছে তেখেতৰ পৰা আমি পোনে পোনে পুনৰ জানিবলৈ চেষ্টা কৰিম। মুখ্যমন্ত্ৰী ছাৰ, মুখ্যমন্ত্ৰী কিমান সময়ত আহি উপস্থিত আহি পাব? 3 বজাত মুখ্যমন্ত্ৰী আহি উপস্থিত হ'ব। আৰু এই মুহূৰ্তত দেখিছে মন্ত্ৰী অশোক সিংহাল আহি ইয়াত উপস্থিত হৈছেহি আৰু তেওঁ গৃহ সমষ্টিত এই যি বিশাল যি ৰেলী, সেই ৰেলী আয়োজন কৰিছে বা সেই বিশাল যি জনসভাৰ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে, য'ত
ढेकियाजुल जी बगान बगान खेलपथार खेलपथार ये जी राजसभा सभा आयोजन कर देखी से आपुनी अशोक सिंगाले सकुके सभासन जो यह मुहूर्त देखिए पा गई है और इतना लाइन थको विशाल आम जनसमवेश देखी मंत्री अशोक सिंघालको देखने पा गई है। एबार आम जा मनोनयन पत्र दाखिल मुहूर्त दरंग ऊदालगुरी समष्टि बीजेपी प्रार्थी दिलीप शैकिया मनोनयन पत्र दाखिल कर पुने पुने देखा गई है। वाहन मुख्यमंत्रीगढ़ एकवेश सृष्टि हम इतना नगावर दौरे इतो देखने पा गई है जो वाहन जिमने आगे सीमाने तक लाहे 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 जन राइज जुग हो गई है और संख्या बृद्धि पा गई है प्रायकेश ऊदालगुरी देखा गई आम यार पास ढेकियाजुल हिरक जीत आम सहित हिरक आमेश देखा जानव कि लगते आम आको देखाम आको जा पुनः ऊदालगुरी जाम कि जी हिरक आम सहित ढेकियाजुल गति के ढेकियाजुल देखा जो अगणन राइज अपेक्षा कर मुख्यमंत्रीगढ़ হয় পাপৰি ইয়াত অগণ্য অসংখ্য ৰাইজ ইয়াত সমাবেত হোৱা দেখিবলৈ পোৱা গৈছে আৰু যি ক'ব বিচাৰিম যে বাগানৰ পৰা আদি কৰি বিভিন্ন জনগোষ্ঠীৰ লোকসকল ইয়াত সমাবেত হোৱা দেখিবলৈ পোৱা গৈছে আৰু ঢেকিয়াজুলি যি বাগান খেলপথাৰ আছে বাগান খেলপথাৰত এই মুহূৰ্তত সমাবেত হোৱা দেখিবলৈ পোৱা গৈছে। ইয়াত দেখিছে আপুনি 50,000 লোক ইয়াত সমাবেত হোৱা দেখিবলৈ পোৱা গৈছে জনসভাত আৰু উন্নয়ন হৈছে না উন্নয়ন
বিকাশৰ উন্নতি বিচাৰিছো বিকাশেই হ'ব আমাৰ তেওঁলোকে কৈছে বিকাশৰ যে উদ্দেশ্য আছে আৰু বিকাশৰ লগত যাব আৰু যিহেতু এই বিজয় সংকল্প সমাৱেশ নাম দিয়া আছে এই যি অনুষ্ঠানৰ আৰু সেই বিজয় সংকল্প যি আজি সমাৱেশ সেই সমাৱেশত যথেষ্ট লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছে আৰু ক'ব বিচাৰিম যে বাগানৰ যিসকল লোক তেওঁলোকে বিভিন্ন আঁচনি লাভ কৰিছে বিভিন্ন সুবিধা লাভ কৰিছে আৰু তাৰ বাবে তেওঁলোকে এবাৰ উন্নয়নৰ পথত থাকিব বুলি কৈছে অৰ্থাৎ বিজেপিৰ লগত থাকিব বুলি এই মুহূৰ্তত সকলোৱে প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু দেখিছে আপুনি ইয়াৰ পৰা আজি চাব যাওঁ 200 মিটাৰ দূৰত্বলৈকে কেৱল মানুহৰ মানুহ বিভিন্ন বাগানৰ মানুহসকল আহি উপস্থিত হৈছে আৰু লগতে ঢেকীয়াজুলি অঞ্চলৰ বিভিন্ন অঞ্চলৰ লোকসকল যাতে বড়ো হওক বা মুছলমান হওক বা চাহ জনগোষ্ঠীয় যিসকল লোক আছে সেই লোকসকল ইয়াত সমাপ্ত হোৱা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু মন্ত্ৰী অশোক সিংঘাল এই মুহূৰ্তত আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু দেখিছে আপুনি যিহেতু এই মুহূৰ্তত আজি বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু এনেধৰণৰ মানুহ আচলতে কমে দেখিবলৈ পোৱা যায় যিবোৰ জনসভা হোৱা বা জনসভা হয় আৰু মুখ্যমন্ত্ৰী যিহেতু ওদালগুৰিৰ যি দিলীপ শইকীয়া মনোনয়ন দাখিল কৰিব আছে সেই মনোনয়ন দাখিল কৰিবৰ পিছতেই ইয়ালৈ উপস্থিত হ'ব ইয়াৰ উপস্থিত হোৱাৰ পিছত যি বিজয় সংকল্প সমাৱেশ সেই সমাৱেশত অংশগ্ৰহণ কৰিব আপুনি নিশ্চয় আমি দেখুৱাইছোঁ আৰু এতিয়া যিহেতু তাত সাংস্কৃতিক অনুষ্ঠান চলি আছে আমি পোনে পোনে হিৰক সেয়া দেখুৱাম আপুনি আমাৰ দৰ্শকসকলক দেখুৱা তাত খুব ধুনীয়া সাংস্কৃতিক অনুষ্ঠান চলি আছে Thank you.
ঢেকিয়াজুলিত মুখ্যমন্ত্রী নির্বাচনী প্রচারের বাবে এনেধরণে সাজু হয়েছে। তাত সকলবোর সাংস্কৃতিক অনুষ্ঠান চলি আছে। গতিকে আজির দিনটি ব্যস্ততাময় কার্যসূচী ঢেকিয়াজুলিত। এটা কিছু সময় পূর্বে ওদালগুড়ি যেহেতু মনোনয়ন পত্র দাখিল করেছে দিলীপ শইকীয়ার হয়ে, তার পূর্বে পুয়ার ভাগতে কেনধরণে আসলে জনসমুদ্রত পরিণত হল নগাঁও, সেয়া আমি দেখাই গলো। গতিকে এয়াই হয়েছে মুখ্যমন্ত্রীগীর আজির দিনটির ব্যস্ততাময় কার্যসূচী। যেতাই উপস্থিত হবগে ঢেকিয়াজুলিত, আমি পুনে পুনে ঢেকিয়াজুলির পর দেখাম হীরক আছে। গতিকে হীরকর ওসরলে যাম। হীরক, আপনি তাত থাকা উপস্থিত যখন মহিলা আছে ওসরলে যাব পারে, কারণ যেহেতু এই কারণ যেহেতু দেখবলে পাওয়া যায় যে মুখ্যমন্ত্রীগুলো যেটা নির্বাচনী প্রচার উপস্থিত হয়েছে তো মহিলা সকলক উদ্দেশ্যে আটাইখিনি কথা কোয়া দেখবলে পাওয়া গেছে। প্রায় আসনির কথা কয়ে আছে, মহিলা সকলের সবলীকরণের কথা কয়ে আছে, আর মহিলা সকলের বিশেষভাবে যে ধরনের সুবিধা প্রদান করব লাগে সেই কথাখিনি কয়ে আছে। গতিকে পরবর্তী সময় হীরকর ওসরলে গেলে আমি তাত যথেষ্ট সংখ্যক মহিলা দেখবলে পাওয়া গেছে। হীরকে আমাকে এই সন্দর্ভত সবিশেষ জানাব কি কয়। হেমা মালিনীক লৈ এক বিতর্কিত মন্তব্য। বিজেপির সাংসদ হেমা মালিনীক লৈ কংগ্রেসের সাংসদ রণদীপ সুরজেওয়ালায় বিতর্কিত মন্তব্য করেছে। বর্ষীয়ান অভিনেত্রী তথা সাংসদ হেমা মালিনীক লৈ যৌনগন্ধি মন্তব্য করেছে রণদীপ সুরজেওয়ালে। কংগ্রেসের সাংসদজনের এই মন্তব্যের পিছতে জাঙুর খাই উঠিছে বিজেপির আই টি সেলকে ধরে সকলো নেতা। ইতিমধ্যে রণদীপ সুরজেওয়ালার মন্তব্যের বিরুদ্ধে প্রতিক্রিয়া প্রকাশ করেছে বিজেপির আই টি সেলর মুরব্বী অমিত মালব্যে। রণদীপ সুরজেওয়ালায় হেমা মালিনী সম্পর্কে যে যৌনগন্ধি মন্তব্য আগবাইছিল সেয়া আমি আপনাদের প্রকাশেই করব নি, কেন কংগ্রেসী সাংসদগুলিয়ে এই নিকৃষ্ট মন্তব্যের দেশজুড়ে সৃষ্টি করেছে প্রতিক্রিয়া। ড্রিম গার্ল হেমা মালিনীক লৈ পড়েছিল বিতর্কিত মন্তব্য। অবশ্যই কংগ্রেসে দাবি করা অনুসরি বিজেপি দলে সাংসদ রণদীপ সুরজেওয়ালার ভাষণের নির্বাচিত অংশহে প্রকাশ করেছে। এগারী মহিলা তথা সাংসদের বিরুদ্ধে করা এনে মন্তব্যই নারী জাতিকে অপমান করার অভিযোগ উত্থাপন করেছে। রণদীপ সুরজেওয়ালার মন্তব্যক লৈ বিজেপির আই টি সেলর মুরব্বী অমিত মালব্যে এক্সত প্রকাশ করেছে প্রতিক্রিয়া। বিজেপির নেতাজনে রাহুল গান্ধীর কংগ্রেস নারী বিদ্বেষী আর নারী ঘৃণা করে বলে মন্তব্য করে রণদীপ সুরজেওয়ালার এই বিতর্কিত মন্তব্যক লৈ গরম হয়ে পড়েছে এক্সর পোস্ট সমূহ। সকলে উভতি ধরেছে রণদীপ সুরজেওয়ালা। এমএলএ এমপি কিউ বানাতে তাকি ও আমারি আওয়াজ উঠা সকে আমারি বাত মানওয়ায়, ইসিলিয়ে বানাতে হুঁ। কোই এ মামাল নি তো এনি জো চাটনে কে লিয়ে বানাতে হুঁ। আর ইয়ারে প্রতিক্রিয়া আগবাইছে হেমা মালিনীও। টার্গেট জো করতে আপ উনসে পুছিয়ে না, বিকজ উই আর ভেরি পপুলার, উই আর ফেমাস এন্ড সো টার্গেট উনি পাই কিয়া জাতা জো নাম ওয়ালে হ্যা না, জো নাম নেই হ্যা কিসি কে উসকো টার্গেট করকে ফায়দা গিয়া উনকা। লেকিন কংগ্রেস পার্টি এসে নেতাও কো কভি বোলতি নেই হ্যায়, উনকে উপর কোই অ্যাকশন নেই হোতা। আপকো লাগতা হ্যায় কি কংগ্রেস পার্টি কে বড়ে নেতাও কা সাপোর্ট হোতা হ্যায় ইনসাল্ট করানে মে? আই হ্যাভ নো আইডিয়া অ্যাবাউট ইট এন্ড দেন আই থিঙ্ক উন লোগো কো হামারে প্রধানমন্ত্রী জি সে সিখনা চাহিয়ে, আপ মহিলাও কা কিতনা সম্মান করনা চাহিয়ে, কেসে সম্মান ও করতে হ্যায় এসা ও লোগ ভি করে আচ্ছা রহেগা। নির্বাচনের প্রাক্ষণত অসমতে নহয়, রাষ্ট্র পর্যায়তো কংগ্রেসত অব্যাহত আছে খহনীয়া। নেতৃত্বর বিরুদ্ধে ক্ষোভ উজাড়ি কংগ্রেসে এরিলে তিনজন জ্যেষ্ঠ নেতাই কংগ্রেসে এরিলে। কংগ্রেস ত্যাগ করা তিনি নেতা হয়েছে গৌরব বল্লভ, বক্সার বিজেন্দ্র সিং আর সঞ্জয় নিরুপম। এই তিন নেতার পদত্যাগে স্বাভাবিকতে আন এক মুখ্যম আঘাত হানিলে কংগ্রেস। উল্লেখযোগ্য যে বিগত কিছু মাহ ধরে অসমকে ধরে দেশের বিভিন্ন রাজ্য ব্যাপকভাবে কংগ্রেসত খহনীয়া হয়েছে। শেহতীয়াকৈ কেইবাজনো এ আই সি সির জ্যেষ্ঠ নেতার পদত্যাগে উদ্বিগ্ন করে তুলিছে কংগ্রেস নেতৃত্বক। ইফালে পদত্যাগ করার পিছতে বিজেপি যোগদান করেছে গৌরব বল্লভ আর বিজেন্দর সিংয়ে। কংগ্রেসত খহনীয়া আসলে রোধ করব পৰা হোৱা নাই, কংগ্রেসত এনে ধরনের খহনীয়া সৃষ্টি হয়েছে। বিজেন্দর সিংয়ে এটা বিজেপি যোগদান করলে, ঠিক তেনেধরণে সঞ্জয় নিরুপম আর এগারী জ্যেষ্ঠ নেতা, গতি কংগ্রেস ত্যাগ করে করেছে গৌরব বল্লভ, বক্সার বিজেন্দর সিং আর সঞ্জয় নিরুপম। সমগ্র দেশতে কংগ্রেসত এনে ধরনের এটা খহনীয়া অব্যাহত আছে। তো প্রশ্ন উত্থাপন হয় যে রাহুল গান্ধীর ন্যায় যাত্রার ফল কি হল? অধ্যাপক গৌরব বল্লভ আছিল কংগ্রেসের অন্যতম মুখ্য জ্যেষ্ঠ নেতা। রাষ্ট্র নিউজ চ্যানেলত সঘনে টক শোত অংশগ্রহণ করা গৌরব বল্লভ আছিল সুবক্তা। মূলত বিত্ত আর অর্থনীতি সম্পর্কীয় বিতর্কত অংশগ্রহণ করেছিল অধ্যাপক গৌরব বল্লভে। কংগ্রেসক দিশহারা বলে অভিহিত করে সভাপতি মল্লিকার্জুন খড়গেলে প্রেরণ করেছে পদত্যাগ পত্র। ইতিমধ্যে বিজেপি যোগদান করেছে গৌরব বল্লভে। মানে যে আমার রাষ্ট্রীয় অধ্যক্ষ আদরণীয় মল্লিকার্জুন খড়গে সাহেব কংগ্রেস কে যে হ্যাঁ, उनको एक पत्र लिख के मेरे दिल की सारी भावनाएं उसमें व्यक्त कर दी।
मैं कांग्रेस पार्टी की चुप्पी जब पार्टी के कुछ नेता, अलायंस के कुछ बड़े नेता सनातन का विरोध करते हैं और उस समय हमारे पार्टी की चुप्पी से शुभ हूँ। मैं राम मंदिर में पे पार्टी के स्टैंड से शुभ हूँ और मैं अर्थशास्त्र का प्रोफेसर हूँ। लिबरलाइजेशन, प्राइवेटाइजेशन, ग्लोबलाइजेशन जो डॉक्टर मनमोहन सिंह जी, पीवी नरसिम्हा राव साहब ने देश को दिया, आज पार्टी उसी चीज़ों का विरोध करती है। हम देश में वेल्थ क्रिएटर्स का सुबह शाम गालियां देते हैं उनको, जो बिजनेस करके रोजगार उत्पन्न करते हैं उनको गालियां देते हैं। जिस विनिवेश को कांग्रेस पार्टी लाई उस विनिवेश का आज विरोध किया जा रहा है। तो मैं इन चीज़ों से शुभ था, मैंने पार्टी के प्लेटफॉर्म पे भी ये कई जगह बात उठाई और मेरे विस्तार से ये सारी चीजें अपने पत्र में लिखी। ইফালে কংগ্ৰেছৰ পৰা ছবছৰলৈ বৰ্খাস্ত কৰিলে কংগ্ৰেছৰ আন এজন নেতা সঞ্জয় নিৰূপমক। মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰেক সমালোচনা কৰাৰ বাবে নিৰূপমৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে হাইকমাণ্ডে। ইয়াৰ পূৰ্বে ষ্টাৰ কেম্পেইনাৰৰ তালিকাৰ পৰা নাম কৰ্তন কৰা হৈছিল সঞ্জয় নিৰূপমৰ। বিগত তিনিমাহ ধৰি উদ্ধৱ থাকৰেৰ শিৱসেনাৰ সৈতে বিভিন্ন বিষয়ত সংঘাত হোৱাৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কৃত হ'ব লগা হ'ল সঞ্জয় নিৰূপম। मुझे पता चला कि ये कोई एक्शन ऑप्शन लेने का मूड में है तो मैंने कहा काहे के लिए अपनी स्टेशनरी वेस्ट कर रहे हो, मैं कल सब अनाउंसमेंट कर दूंगा। मैंने रात को 10:40 पर खड़गे जी को अपना इस्तीफा भेज भी दिया था और मुझे लगता है कि उसके तत्काल बाद शायद उस इस्तीफे में कुछ ऐसे शब्द थे, ऐसा मेरा एक्सप्रेशन था, उनको लगा कि कुछ ज्यादा हो जाएगा अगर हम चुप रहेंगे, तब उन्होंने इस प्रकार का एक फैसला किया। मतलब A4 साइज का एक कागज कांग्रेस पार्टी ने आखिरकार बर्बाद कर दिया, ऐसा मेरा मानना है। अब रह गई बात कांग्रेस पार्टी ये सब क्यों कर रही है। कांग्रेस पार्टी इस समय एकदम से संरचनात्मक ढंग से देखा जाए तो बिखरी हुई पार्टी है। वैचारिक तौर पर तो दिशाहीन है, ऐसा कई लोगों ने कई बार कहा, कांग्रेस पार्टी के लोगों ने ही कहा, लेकिन संरचनात्मक तौर पर एक पूरी तरह से बिखरी हुई पार्टी है। पहले कांग्रेस में एक पावर सेंटर हुआ करता था और उसका एक कॉकस होता था, उसके एक कोटरी होते थे, दरबारी होते थे और उसके खिलाफ बाकी लोग लड़ते रहते थे या संघर्ष करते रहते थे। इस समय कांग्रेस पार्टी में 5 पावर सेंटर्स हैं। আনহাতে অলিম্পিক মেডেলিষ্ট বিজেন্দৰ সিঙে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰে। দেশৰ স্বাৰ্থত আৰু দেশবাসী সুৰক্ষাৰ বাবে কংগ্ৰেছ ত্যাগ কৰা বুলি মন্তব্য কৰে বিজেন্দৰ সিঙে। বিজেপি নেতা বিনোদ টাৱে, ৰামবীৰ সিং বিদুৰী আৰু ৰাজীৱ বাব্বৰ উপস্থিতিত দিল্লীৰ মুখ্য কাৰ্যালয়ত গেৰুৱা বহন পিন্ধিলে এগৰাকী অলিম্পিক বিজয়ীয়ে। 2019ৰ লোকসভা নিৰ্বাচনত দক্ষিণ দিল্লীৰ সমষ্টিৰ পৰা কংগ্ৰেছ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি পৰাজিত হৈছিল বিজেন্দৰ সিং। और 19 में मैंने कांग्रेस से चुनाव लड़ा था, लेकिन मैं चाहता हूं कि मैं देश के विकास, देश की तरक्की के लिए भारतीय जनता पार्टी से जुड़ा हूं और मैं इसके लिए लोगों का भला कर सकूं। खिलाड़ियों को लेकर मोदी सरकार में काफी द्वेष भी देखा गया, आपने खुद प्रदर्शन भी जंतर मंतर जो रहा उससे कैसे देख रहे हैं, बीजेपी ज्वाइन कर लिया है? जी हाँ बिल्कुल, मैं कहते पहले भी कहते जो गलत को मैंने अभी स्टेज पे बताया कि मैं गलत को गलत कहूंगा, सही को सही कहूंगा और मैं चाहूंगा कि इसमें भारतीय जनता पार्टी में मैं शामिल होकर बहुत सारे खिलाड़ियों का भला करूं। দুলু আমেদে ফেসবুক পোস্টত আপলোড কৰা বেংকৰ চেকখন ৰমেন বৰঠাকুৰৰে আছিল। নিউজ 18ৰ আগত এই কথা স্বীকাৰ কৰিছে ৰমেন বৰঠাকুৰে। লগতে তেওঁ অৱশ্যে কলে দলীয় টিকটৰ নামত দিয়া নাই চেকখন। দুলু আমেদৰ এই অভিযোগ খণ্ডন কৰি বৰঠাকুৰে লগতে কলে যে দলৰ বাবে আৰ্থিক সকাহৰ বাবেহে তেওঁ চেকখন প্ৰদান কৰিছিল। ইফালে ভূপেন বৰা সভাপতি হিচাপে সফল বুলিও মন্তব্য কৰিছে, কিন্তু সভাপতিৰ দায়িত্ব দিলে তেওঁ লবলৈ সাজু বুলিও এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে। সময়ত বিকল্প শক্তিৰ সন্ধান কৰা হ'ব বুলিও তেওঁ কিন্তু এক প্ৰকাৰে হুংকাৰো দিলে। চেকখন মোৰ ছিগনেচাৰ মোৰ একাউণ্টৰ পৰা হৈছে, এইটো সঁচা। এছেম্বলিৰ এটা ইলেকশ্যন খেলা আৰু লোকসভাৰ এটা ইলেকশ্যন খেলাৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে। গতিকে মই এই কথাই আপোনালোকক ক'ব খোজোঁ যে দলত মই কোনো ঘোচ দিয়া নাই, দলত কোনো ঘোচ দিয়াৰ পৰিপন্থী হয় মই, দলক ভাল পাওঁ কাৰণে দলৰ অৰিহণা দিওঁ সেইটো বেলেগ কথা, কিন্তু এইটো কথা মই কোৱা নাই যে তাৰ কাৰণে মোক প্ৰাৰ্থিত্ব দিব লাগে। কিন্তু মই কৈছোঁ যে মোৰ যোগ্যতা ক'ত কম। ভূপেন কুমাৰ বৰাই ভালকৈ কাম কৰি আছে, হাইকমাণ্ডৰ ট্ৰাষ্ট পাই আছে, হাইকমাণ্ডৰ ট্ৰাষ্ট পাই থকাৰ পাছতো যে ভূপেন কুমাৰ বৰাই যে দলটো পৰিচালনা কৰি আছে
কিন্তু কালিলৈ যদি দলে মোক কয় যে ৰমেন বৰঠাকুৰ তুমি সভাপতি হ'ব লাগে মই কিন্তু পিছুৱাই নাথাকিম। আপোনাক যদি সভাপতি সেই আসনখন দিয়ে চম্ভালিবলৈ আপুনি প্ৰস্তুত? অঁ ডেফিনেটলি মই প্ৰস্তুত সেই কথাটোৰ কাৰণে মই কৈছোঁৱেই, কিন্তু মই আগবাঢ়ি কাকো ভাঙা টুটা কৰিবলৈ নাযাওঁ। বহুজন যোগ্য ব্যক্তি আছে, সেই যোগ্য ব্যক্তিসকলৰ ভিতৰত মই কোনো গুণে কম নহয়। প্ৰচাৰৰ বাবে গৌৰৱ গগৈক ধন লাগে। কংগ্ৰেছৰ নেতা কৰ্মীৰ মাজত সমন্বয় অভাৱৰ বাবে যোৰহাটত বেকফুটলৈ আহিব লগা হৈছে গৌৰৱ গগৈ। এনে দুৰৱস্থা দূৰ কৰাৰ আহ্বান জনাই এ আই চি চি আৰু এ পি চি চিলৈ পত্ৰ লিখিলে শিৱসাগৰ বিধায়ক অখিল গগৈ। আনহাতে কংগ্ৰেছে আন মিত্ৰ দলবোৰৰ সৈতে সহযোগিতা কৰা নাই বুলিও আক্ষেপ প্ৰকাশ কৰিলে অখিল গগৈ। লজিষ্টিক ছাপোৰ্টৰ অভাৱে আমাক বহুত অসুবিধাত পেলাইছে। এই সম্পৰ্কে এ আই চি চি কোৱা হৈছে, এই সম্পৰ্কে এ পি চি চি কোৱা হৈছে, এই সম্পৰ্কে কেণ্ডিডেটকো কোৱা হৈছে যে আমি অকণমান আৰু বেছি মানে জিকিবৰ কাৰণে যিটো কৰিব লাগে সেই কথাটো কৈছে। লজিষ্টিক ছাপোৰ্টটো একেবাৰে নাই। আৰু দুই নম্বৰ বস্তুটো হ'ল কোৰ্ডিনেশ্যনটো যিধৰণে হ'ব লাগে সেইটো অলপ কম। লজিষ্টিক্স মানে আপুনি কোনটো কথা বুজাইছে? ইলেকশ্যন জিকিবৰ কাৰণে যিবিলাক খা খৰচ থাকে সেইটোৰ অভাৱ হৈছে। তাৰমানে মানুহবিলাক ডেইলি মানুহৰ ঘৰলৈ গৈ আছে, তাৰ কিবা এটা খৰচ চব গুটি কেইটামানকে দিব লাগিব, হয়নে নহয় কওক? মানুহৰ ঘৰে ঘৰে যাওঁ, এই যিটো লজিষ্টিক ছাপোৰ্ট, এই ছাপোৰ্টটোৰ অভাৱৰ কাৰণে আমি যথেষ্ট পিছ পৰি আছোঁ।